নিয়ম কৰি দিও সিএম সারলে এটা অনুৰ বিনম্র অনুৰোধ সরঞ্চে আপোনাক কৈছো যাতে আমাৰ মাজুলিতে থাকিবলৈ দিও আমাৰ গুলাঘাটলৈ যাবলৈ ইমান আমি অপায় কবলৈ বাখা নাই ৰেগাম পচেনলৈ ইয়ালৈ অহাৰ বাবে অহেক ধন্যবাদ জনাইছো আৰু দেৰি নমস্কাৰ মোৰ নাম শ্ৰী মানৱ পেগু মই দক্ষিণ আঙটগুৰি গাঁও পঞ্চায়তৰ সাধাৰণ জনতা আজি আমাৰ ওচৰলৈ আহিছে ৰেগাম্প চেনেলটো আপোনাক আদৰণি জনাইছোঁ আৰু আগন্তুক নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আগতীয়াকৈ আজি আমি আপোনালোকে দেখিবলৈ পাইছে 31 ডে লাষ্ট ডিচেম্বৰ আমি মানি আছোঁ লগৰমণীয়াৰ লগত গতিকে বিষয়টো এইটোৱে আছিলে যে আমাৰ আজি আনন্দিতও হৈছোঁ বহুত দুখীও হৈছোঁ কাৰণ আমি এইকণ স্থানৰ পৰা এই যিহেতু আমি মাজুলী মাটিত আছোঁ বুলি ক'ব লাগিব চমুকৈ কৈছোঁ বেয়া নাপাব আপোনালোকে এই স্থানৰ পৰা আমি দুচৰা স্থান মানে অন্য স্থানলৈ যাব লগা হ'ব বুলি অনাগত দিনৰ হ'ব বুলি আমি খবৰ পাইছোঁ সেইটো কাৰণে আমি আজি আনন্দিতৰ মাজতো বহুত দুখীও হৈছোঁ লগৰমণীয়াৰ লগত আমি আজি এসাজ খাবলৈ ওলাইছোঁ নদী কাষতে আমাৰ গাঁতত 2 নং বেখেলি গাঁৱত যিহেতু বিষয়টো আমাৰ এতিয়া আমি মাজুলী জিলা হয় দক্ষিণ আঙটগুৰি গাঁও পঞ্চায়ত 2 নং দক্ষিণ আঙটগুৰি আমি মাজুলী জিলাৰ অন্তৰ্গত পৰে এতিয়া আমাক গোলাঘাট ডিষ্ট্ৰিক্টলৈ স্থানান্তৰিত কৰিব বিচাৰিছে গতিকে এইটো বিষয়টো লৈ আমি অত্যন্ত দুখী হৈছোঁ কাৰণ আমাৰ ইয়াৰ পৰা আমি পহুমৰা বেকেলি গাঁও যিহেতু আপোনালোকে চবেই চিনি পাব চাগে আমাৰ ইয়াৰ পৰা প্ৰায় গোলাঘাটলৈ যাবলৈ 50-60 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব লাগিব অফিচ কামলৈ গ'লেও যিকোনো সাধাৰণ অকণমানি কামৰ কাৰণেও যাবলৈ হ'লে আমাৰ এদিন থাকি একৰাতি থাকি 2 দিন পৰ্যন্ত আমি খৰচ কৰি যাব লগা হয় গতিকে আমাৰ চি এম ছাৰলৈ এটাই অনুৰোধ মই বিশেষ দীঘলীয়া কৰিব নিবিচাৰোঁ কাৰণ কেমেৰা সন্মুখত ক'ব কোৱাৰ ইমান অভ্যাস নাই গতিকে চি এম ছাৰলৈ এটা অনুৰোধ আমাক মাজুলীতে থাকিবলৈ দিয়ক আমাক ন্যায় দিয়ক আপোনালোক ৰেগাম মেপৰ চেনেলৰ চোৱা সকলো ভিউৱাৰ্ছলৈ এটাই অনুৰোধ আপোনালোকে এছ ডেছ আমাক মাজুলী দিয়ক চি এম ছাৰ বুলি কমেণ্ট কৰিব আপোনালোকৰ সহায়ত আমি যাতে মাজুলীতে থাকিব পাৰোঁ এইটোৱে আশা আপোনালোকলৈ এটাই অনুৰোধ এই 22 চনটো যাওঁ যাওঁ অৱস্থা আজি ৰাতি কালৈ যাব 12টামান বজাত হয়তো আমাৰ 1 তাৰিখ আহিব নতুন নৱবৰ্ষ 2023 চন গতিকে আপোনালোকলৈ এটাই অনুৰোধ মোৰ পালৰ পৰা গতিকে এছ ডেছ কৰি আপোনালোকে চি এম ছাৰলৈ এটাই কমেণ্ট কৰিব যে আমাক ন্যায় দিয়ক মাজুলীবাহী ৰাইজ হিচাপে আমাক আমাৰ বেকেলি পহুমৰা বেকেলি গাঁৱক যাতে মাজুলীতে ৰখাৰ নিয়ম কৰি দিয়ক চি এম ছাৰলৈ এটাই অনুৰোধ বিনম্ৰ অনুৰোধ সৰঞ্চে আপোনাক কৈছোঁ যাতে আমাক মাজুলীতে থাকিবলৈ দিয়ক আমাৰ গোলাঘাটলৈ যাবলৈ ইমান আমি অপায় ক'বলৈ বাসা নাই আমি গোলাঘাট যাওঁ যাব বুলি জি চি ছাৰৰ পৰা যিটো কমেণ্ট পালোঁ আমি অত্যন্ত দুখ লাগিছে অন্তৰত কোৱাৰ বাসা নাই আমাৰ গতিকে আমাক মাজুলীতে থাকিবলৈ দিয়ক আমাক ন্যায় দিয়ক ন্যায় লাগে ন্যায় লাগে এইটোকে কামনা কৰি আমৰণি মাৰিছোঁ ধন্যবাদ জনাইছোঁ আপোনালোকক আৰু এটাই ৰেগাম্প চেনেলক ইয়ালৈ অহাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ আৰু আগত এডভান্স হ'লেও নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আপোনাকো ধন্যবাদ ধন্যবাদ